চ' ৰাইজসকল, মই আপোনাৰ মাজত ধ্ৰুৱজ্যোতি তালুকদাৰ এই মুহূৰ্তত আপোনাক লাইভ দেখাই আছোঁ। জম্বি এইটো মই হয়। এতিয়া মই আপোনাক দেখাম হাউ টু প্লে পাবজি মোবাইল। এতিয়া আমাৰ আগত এনিমি এটা আছে, আমি তিনিজন জিন্দা আছোঁ। এনিমিটোতো হাইড হৈ গৈছে পিছফালে, ৰ'ব এইয়া এনিমিটো মা যিহেতু দেখিব পাৰে মই মাৰি দিলোঁ। পিছত এটা আৰু আছে, তিনিজন আছে। ৰ'ব মই অলপ প্ৰটেকশ্যনত আছোঁ, চিন্তা নকৰিব, চিন্তা বম ফেলাইছে, বম ফেলাইছে, বহুত বেয়া কথা হ'ব এইটো। ৰ'ব মই যাই আছো, মাৰক ৰিভাইভ দি আছে বোধহয়। অ মজা, আৰু এটা আছে, যিহেতু মোৰ গোটে টিম মেম্বাৰ মৰি গৈছে আপুনি চাব পাৰে। ৰ ৰিভাইভ কৰি থাকিব, ৰ'ব সেইটো মুহূৰ্ততে মই মাৰি দিম। অ গোটে স্কোৱাড খতম। তো ৰাইজসকল দেখিলে মই কেনেকে এনিমি মাৰিলো, এতিয়া মই ক'ত বা যাওঁ চাব লাগিব। জন্তু অলপ দূৰত আছে, ইয়াতে কোনোবাই গালি মাৰি আছে, খেলিব নোৱাৰিলে এনেহেনে কৰে। তো ৰাইজসকল, আজি এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' হয়, প্লিজ লাইক চাবস্ক্ৰাইব কৰিব। ৰাইজসকল শুনি আছে টিম মেম্বাৰে কি কৈ আছে, একে মে দি পেলাই মাৰিব নোৱাৰিল। ৰাইজসকল আপুনিয়ে কওক, কাৰ ভুল, একে মে থকাটোৰ ভুল, এনিমিটোৰ ভুল, না মানুহটোৰ ভুল যাই মৰিছে? কমেন্ট সেকশনত আপোনাৰ রিপ্লাই। এই চাওক টিম মেম্বারটো এতিয়াও গালি পাৰি আছে নিজৰ ওপৰত, ইমান খং, ইচ ভাল কথা নহয় দে। ৰাইজসকল চাওক, মই খেলি আছো কিন্তু নাই, ডিষ্টাৰ্ব কৰি আছে মোক, গালি পাৰি মোৰ কাৰণে বোলে আউট হৈছে কথা। কেতিয়াবা গুচি যায় গাড়ীখন পানীত, তোমালোকৰ পৰাও হৈ যাব। মোৰ কিল চোৱা নটা আছে। ৰাইজসকল এইটো মোৰ প্লেচ ফাৰ্ষ্ট ভিডিঅ' হয়, লাইক চাবস্ক্ৰাইব কমেণ্ট কৰি দিব দে, বেয়া নাপাওঁ দে। অ'কে বাই বাই, নহয় অলপ মেটচ দেখাম আপোনাক, মই কেনেকে চিকেন ডিনাৰ আনো। চাওক মোক মৰিব কৈছে, কি কৰোঁ, এক্স মাৰো নেকি? গাড়ীটো চাওক, কাৰেণ্ট আমাৰো নাই, নহয় কোনে আহিছে? এই কাৰেণ্ট মিনিষ্টাৰো একদম ভাল নহয়। এই আগত ফেয়াৰ গান মাৰিছে, যিহেতু আপুনি দেখিব পাৰে ফেয়াৰ গানত কিবা গুটিটো আহে, তাকো দুটা ফেয়াৰ গান মাৰিছে, দুটা ফেয়াৰ গান মাৰিছে। ইটছ নট অ নৰ্মেল থিং, ইটছ এন হিউজ, তাকেতো কৈ আছো মই, ফ্লেয়াৰ গান।
মই ফেয়াৰ গান কওঁ বা ফেয়াৰ কিবাও কওঁ, তোৰ কি যায়? গানটো গানে না, ৰব মই একবাৰ বিল্ডিংটোত চাই লওঁ, কাষৰ বিল্ডিংটোত এনিমি থাকিব পাৰে, তাতে গাড়ী আছে। নাই এতিয়া জোন যোৱাটো ভাল কথা হব, তে মই জোনত যাই আছো। সো দোস্ত, আপুনি দেখিব পাৰে 23টা এলাইভ আছে, আৰু বেছি সময় নালাগে আমাক জিতিব কাৰণে। এইটো পাবজি মোবাইলটো আধা ঘণ্টাৰ মেচ, ইয়াতে এনিমি আছিল, মই মাৰিম ৰব, লাহে লাহে মাৰিম, মই এলো নাছো না, তাতে স্কোৱাডত আছে। এইটো নাইন চাবি বহুত বেয়া হয় না, মোৰ লগ কেইটাই আৰু ফেয়াৰ ড্ৰপ ল'ব যাব দি আছে। এই আহাতৰ নিচিনা মূৰ্খ চলি মই দেখা নাই লাইফত। এইটো যে নাম্বাৰটো বকি আছে আপুনি শুনিব পাৰে দেচোন। আচলতে মাকে সদায় কান্দে ৰাতি ৰাতি, মনতে ভাবি কান্দে কোনটো মুহূৰ্তত এই হিজিৰাটো জনম দিছো মই, কোনটো লৰাক বা বিয়া পাতি আনে। ৰবা হে মোক খেলিব দিয়া, ডিষ্টাৰ্ব নকৰিবা, ডাউৰি আছো নেকি, আৰু মই ছেফ জ'নতে আছো নেকি। আপুনি দেখিব পাৰে কি কৈছে, আৰু যিহেতু আপুনি বোধহয় আজি দেখিছে, আজি ফাৰ্ষ্ট মেটচ নিউ আপডেট আহিছে, এটা নতুন ইনভেনশ্যন আজি ওলাইছে, কিবা লেজাৰ বুলি। সেইটো গানত লগালে সেইটো ভাল কথা নহয়, কিয়কি সেইটো এতিয়া এনিমিক গম পাই যাব ডাইৰেকশ্যন, ক'ত এনিমি আছে। হিজিৰাটোক টোপনি লাগিছে।